আইফোন এটা লাগিব। মানুহে গাখীৰ বেলালে দেখিছেনে, এই তাত গৈ পেলাই ৰৈ আছিল। ইউটিউবৰ পৰা 30,000। Hey guys, Assamese vlogs or anity vlog la apnalo sokoluke swagatam janaisu. Aha korisu apnalo bhale ase aru aha korisu vlog to apnalo bhal lagibo. Ekhon ta comment aisile dhup lagabo nalage bole, kintu e bahiro dustbin to thuar karone na hoy mane ekdom koru koru puk puk hoy goise je he karone moi bolu nai okoman lagai dimu ami lagai dibo le kole eu ahi pale hi aru logote duta man bostu loi aise e duta bostu etia moi ব্যৱহাৰ হৈ যাব বাৰু, কাৰণ ধনিয়া পাতটো ব্যৱহাৰ কৰিম। একদম চাউল কেইটামান ভিজাই দিছোঁ, এয়া আধা পোৱাতকৈও কম হ'ব। আৰু ইয়াতে অলপমান কুৰ্মা মাংস আছে, সেইকাৰণে ইয়াতে মই আজি পোলাও বনাম। এইটো ৰেচিপি মই তেনেকৈ নিদিওঁ, আজি বনাই লওঁ, চেপৰে দিম আৰু। আৰু এইফালে লৈ আনিছে মাছ, এয়া কি মাছ মই চিনিয়ে পোৱা নাই, কিন্তু এইখিনিও মই চৰচৰি কৰি দিম। মই যে আজি এমাহমানৰ পৰা নুডলছ খাবলৈ মন গৈ আছে, মই এওঁ কৈছিলোঁ তাৰপিছত ৰোজা মাহ আহিলে যে সেইকাৰণে বাহিৰত আমি নাখালোগৈ নুডলছ, কিন্তু নুডলছ খাম বুলি মই ৰোজাৰ আগে আগে আনিছিলোঁ, কিন্তু বনাবলৈহে নহ'ল দেখিছেনে। এদিন মই আনিছিলোঁ, মই একদম মন গৈ আছে নুডলছ অকণমান বনাম। গোটেই পেকেটটোতো এইটো আৰু বনাবলৈ গ'লে 4-5 জনে মানুহ খাব লাগিব, সেইকাৰণে নবনাওঁ, একদম অকণমান বনাম। ইমানকণ মানে ইমানকণ ভাতে বনাম। আৰু এইফালে কুৰ্মা পোলাও কাৰণে মই এইখিনি মাংসখিনি ভালকৈ ভাজি লৈছোঁ। ইয়াতে অলৰেডি আদা নহৰু আদা পেষ্ট, তাৰপিছত তেল অকণমান তেল মই ভাতটো দি দিম। এইবোৰ গোটেইবোৰ দিয়াই আছে, মাত্ৰ চাউলখিনি দি ভালকৈ লৰাই লৈ তাৰপিছত পানী জোখৰ মতে দি দিম। যিহেতু আধা পোৱাতকৈ কম চাউল, অকণমান আধা পোৱাতকৈ পানীটো অকণমান বেছি দিব লাগিব, সিমানেই দিম। নিমখ দিম আৰু এটা তেজপাত দি দিম, কাৰণ কালি মই তেজপাত দিয়া নাছিলোঁ, বা সিমানেই বেলেগ একোৱেই নাই দিয়া। সেইকাৰণে পাছে পৰে বনালে দেখুৱাম, জাষ্ট এইটো চাম চামকৈ বনাওঁ। আৰু যিহেতু কুৰ্মা বনাই আছে, যেতিয়া বনাম কুৰ্মা বনাই মেলি আপোনালোকক দেখুৱাম। ইয়াতে বজাৰখিনি আছে। আজি মই ডালিমৰ সেইটো আনিবলৈ দিছিলোঁ, ডালিম খাই মই ভাল পাওঁ, সেইকাৰণে এইটোকে আনিবলৈ দিলোঁ। এইখিনি মই কৰিব লাগিব বাৰু, এইখিনি মই কৰিম কাৰণ পাছত এতিয়া নহয়, কাৰণ এতিয়া মই অলৰেডি মই ৰেডি কৰি আছোঁ। পুৰা হৈ আছে মানে মোৰ একো বস্তুৰে প্ৰয়োজন নাই দিয়া, সেইকাৰণে একোৱে নিদিওঁ, খালি তেজপাত এটা দিলোঁ মাত্ৰ। আপোনালোকে কৈ আছিল ন যে পোলাও এদিন বনাবা, তো পোলাও আজি মই বনাইছোঁ বাৰু, কিন্তু পোলাও বনোৱা মোৰ একদমেই মই পোলাও পোলাও দিনকৈ মই ইমান নবনাওঁৱেই। তো আজি মই বনাইছোঁ, কিন্তু নেক্সট কাইলৈ পৰহিলৈ আকৌ যেতিয়া মই বনাম তেতিয়া নেক্সট দেখোঁ। মই নিমখ দি দিব লাগিব, নুডলছখিনি সিজাবৰ কাৰণে মই অকণমান তাতে হোৱাইট ভিনেগাৰো দি দিছোঁ। আচলতে সেই ভিনেগাৰটো দিলে মানে ইটো সিটো লাগি হৈ নাথাকে, আৰু পিঁয়াজ কাটি লৈছোঁ। আৰু এইফালে পোলাওখিনি চাবৰ কাৰণে মই প্ৰেছাৰটো খুলি পেলাই, দুটা চিটি মৰাৰ পিছত আৰু প্ৰেছাৰটো খুলি পেলাই এনেকৈ চাইছোঁ আৰু যে কেনেকুৱা হৈছে। একদম ভাল হৈছে, দেখিবলৈ খুব ধুনীয়া লাগিছে, সোৱাদ কেনেকুৱা হয় জনাম বাৰু। এইফালে অকণমান লৰাই দিছোঁ যাতে এক্সট্ৰা কিবা যদি পানী থাকে তেতিয়াহ'লে যাতে এনেকৈ ভাপতে গুচি যায়, কাৰণ এতিয়া মই আৰু এনেকৈ অলপমানকৈ ঢাকি থৈ দিম। এতিয়া মই বনাবলৈ ওলাইছোঁ চাও চাও। আচলতে মই একেবাৰে সাধাৰণভাৱেহে বনাম, আৰু মোৰ তাতে তেনেকুৱা মানে চিলি চচ বা হেৰি চচো ইমান বেছিকৈ নাইকিয়া, একেবাৰে সাধাৰণভাৱে যেনে তেনে বনাওঁ। আৰু এখন পেন পাতি দিছোঁ, আৰু পেনখনতে অকণমান মই তেল দিছোঁ। তেল দিয়াৰ পিছতে এটা জলকীয়া আৰু এটা পিঁয়াজ কাটি পেলাই সেইখিনিও সৰু সৰুকৈ কাটি দি দিছোঁ। অলপমান নিমখ, তাতে নিমখখিনি দি অকণমান লৰাই লৈছোঁ। অলপমান যেতিয়া কোমলিব আৰু তেতিয়াই পিঁয়াজখিনি কোমলাৰ পিছতে ইয়াতে মই অকণমান হালধি গুড়ি, জলকীয়া গুড়ি, তাৰপিছত জিৰা গুড়ি, ধনিয়া গুড়ি এনেকৈ মই দি দিম। আপোনালোকে অকণমান আদা পেষ্টটো দিবচোন, মই আচলতে দিবলৈ পাহৰি গ'লোঁ। আৰু এইখিনি ভালকৈ লৰাই লৈছোঁ। লৰাই পেলাই ইয়াতে মই অকণমান টমেটো চচ আৰু অকণমান হেৰি কি চচ আছিলে এইটো,
কোলা কোলা চচটোৰ নাম চয়া চচ, দুইটা মই দি দিছোঁ। চচ মানে নুডলছ খাবৰ কাৰণে এই চচটো আনিছিলোঁ। মানুহজনে গোটেই তৰকাৰী দিওঁতে দিওঁতে শেষেই হৈ গ'লগৈ, এতিয়া নাই গিয়া আৰু আজি আনিবলৈ ক'বলৈও পাহৰি গ'লোঁ, সেইকাৰণে থাকিল আৰু। যেনে তেনে বনাইছোঁ আৰু, যিহেতু মনৰ যিটো মানে খাবলৈ যোৱা মনটো সেইটোৱে মাত্ৰ যেনে তেনে তাক বনাই ৰাখিছোঁ আৰু মনটো। তাৰপিছতে ডিম এটাও দি পেলাই ভালদৰে ভাজি লৈ এতিয়া ইয়াতে মই নুডলছখিনি দি দিছোঁ। ভালকৈ এবাৰ লৰাই লোৱাৰ পিছতে নুডলছৰ কালাৰ নুঠাৰ কাৰণে অকণমান আকৌ চয়া চচ দিওঁ বুলি ভাবিলোঁ, কাৰণ কালাৰটো হ'লেহে ভাল লাগে। আৰু মোৰ তাত টমেটো চচেই নাইকিয়া, সেইকাৰণে সেইটো চচ দিয়ে আৰু কামটো চলাই দিছোঁ। কাম চলোৱা প্ৰাণী আৰু আমি। আৰু এইখিনি এতিয়া ভালদৰে পিছত অনুভৱ কৰিছোঁ, মানুহটোৱে আকৌ ডিম নাখায়, কিন্তু মানুহটোৱে নুডলছো খাই আগতে বেয়া পায় মানে কয় আৰু। কিন্তু এতিয়া আজি হয়তো খাবলৈ ইচ্ছা কৰিবও পাৰে কাৰণ বহুদিনৰ মূৰতটো, কিন্তু ডিম দিয়াৰ পিছতহে মনত পৰিছে। এইফালে চাট মচলাও দি দিলোঁ, মানুহটোৱে আচলতে ডিম এইবোৰ নাখায়। মই পোলাও যে অকণমানেই বনাইছোঁ কাৰণ তেওঁ নাখায়, কাৰণ গেছ হৈ যায় বুলি। সেয়াই দি পেলাই এইফালে ৰেডি কৰিলোঁ। আৰু এইফালে কেৰাহীখন চাওক, এইখন যে একেবাৰে সঞ্জয়ে আনিছে। যেতিয়া মাইকী মানুহে বজাৰ কৰিবলৈ নাযায় তেতিয়া এনেকুৱা ডাঙৰ ডাঙৰ বস্তুৱে মতা মানুহে উঠাই আনে। আৰু ইয়াতে মই আজি মাছৰ তৰকাৰীখন বনাওঁ বুলি ভাবিছোঁ নতুন কেৰাহীত। একেবাৰে মানে ভৰ্তি হৈ আছে মাছ, মানে একদম সাঁতুৰি সাঁতুৰি থাকিব পৰা অৱস্থাত আছে আৰু। সেইকাৰণে মই গোটেই মাছকেইটা ইয়াতে দি দিছোঁ। পিঁয়াজখিনি দি পেলাই ইয়াতে মই এতিয়া অকণমান হালধি আৰু অলপমান নিমখ দিম। এই দুটা বস্তুৱে আচলতে ব্যৱহাৰ কৰা হয়। মই যিহেতু ফ্ৰাই কৰি বনোৱা নাই, দেখিছেই, আপোনালোকে এনেকৈ বনাই চাব পাৰে, নহ'লে আপোনালোকে ফ্ৰাই কৰিও খাব পাৰে। আৰু ইয়াতে অলপমান তেল দিলোঁ। পানী দি পেলাই এতিয়া সেনাখনৰ নিচিনাকৈ আচলতে মই সানি ল'ম, ভালকৈ সানি পেলাই তাৰপিছত ইয়াতে মই ঢাকনখন মাৰি পেলাই সিজিবলৈ দিম। তাৰপিছত পিছত আৰু ধনিয়া ব্যৱহাৰ কৰিম, সেইটো একেবাৰে শেষত, বাকী এইকেইটা বস্তু দিয়ে হৈ যাব। এনেকৈ ডুবাই দিওঁতে অলপমান পানীৰ প্ৰয়োজন হ'ব যেন অনুভৱ হৈছে, কাৰণ ডুবি যোৱা নাই বেটি ভালকৈ দেখিছে, সেইকাৰণে আৰু অকণমান পানী দি দিছোঁ। আৰু পানী দিয়াৰ পিছতে এতিয়া মই ইয়াক গেছত তুলি দিম। মাছকেইটাই মোৰ হাতৰ সমান, তথাপিতো ডুবিয়ে আছে। ইমান ডাঙৰ কেৰাহী দেখিছে, ঢাকন হৈ থাকক আৰু লাহেকৈ, এতিয়া ৰুটি মঠিব লাগে, বাচ সিমানেই। তুলি দিলোঁ আৰু মাছখিনি। এতিয়া মই ডালিমৰ মানে যিখিনি মই ফল মূল কাটিব বিচাৰিছোঁ সেইখিনি মই উলিয়াই লৈছোঁ আৰু এতিয়া লাহে লাহেকৈ সেইখিনি কাটি আছোঁ। ডালিম আজি প্ৰথম মানে ধৰি লওক ৰোজাৰ পৰা আজি আমি প্ৰথম আনিছোঁ, এনেই ডালিম অনাই নহয়, আজি ডালিম আনিবলৈ ক'লোঁ, সেইকাৰণে আনিলে এইখিনি এতিয়া কৰি আছোঁ। আৰু এইফালে এইটো মধুৰিআম হয়, যোৱাবাৰ এইটো ভুলতে কৈ পালোঁ, কি ক'লোঁ জানো, কিবা এটা কৈছিলোঁ, কিন্তু এইটো মধুৰিআমেই হয় ৰিয়েলত আৰু যথেষ্ট ডাঙৰো হয়, মিঠাই হয়, কিন্তু আমাৰ গাঁৱৰ মধুৰিআমৰ নিচিনা নহয় আৰু। বেছি লোৱা নাই, 3 পিচে মাত্ৰ লৈছোঁ। আৰু তাৰপিছতে এইফালে মানে ডালিমৰ যিটো জুচ হয় সেইটো মোৰ কাৰণে লৈছোঁ, আৰু এওঁ মিক্স জুচ খাব সেইটো তেওঁৰ কাৰণে দিম আৰু। এইফালে এটা তৰমুজ কাটিবলৈ লৈছোঁ, তৰমুজ কাটিলেই মন বেয়া লাগে কাৰণ তৰমুজৰ ভিতৰটো যে ৰঙা নোলায়, অকণমান কিবা কালাৰটো কম ওলায়, মানে এনেকুৱা তৰমুজ খাই ভাল, ধৰক এতিয়া মেডিচিন দিছে অকণমানটো সোৱাদ লাগিবই, কিন্তু সেই ৰঙা তৰমুজটো বেছি সোৱাদ লাগে, হয়তো থাকে পৰিণত হোৱা নাই, যাৰ কাৰণে মোৰ কাটিবলৈ মন নাযায়, মানে মই ভালেই নাপাওঁ, তৰমুজ খাই মোৰ খুবেই ভাল লাগে কিন্তু উপায় নাই। আৰু এইফালে মোৰ মাছখিনি বনোৱা হৈ গ'ল, আৰু এইফালে লৰালৰিকৈ ৰেডি কৰি লৈছোঁ, বোলো 6টা বজাৰ আগত যদি ৰেডি কৰিব পাৰোঁ। 6টা বজাৰ পৰা বহুতখিনি কাম থাকে, ধৰি লওক কেৱলটো ৰোজা ৰাখিলেই নহ'ব, ইফতাৰ বনালেই নহ'ব, দোৱা আৰু লগতে আল্লাহৰ পৰা বিচৰাখিনি দোৱা কৰাখিনি সেইখিনিহে ডাঙৰ কথা। সেইকাৰণে মই যিমান পাৰোঁ সোনকালেই 6টা বজাৰ আগতে ৰেডি হৈ যাওঁ। আৰু এইফালে আম আছিলে যে আমটো মাত্ৰ দি দিছোঁ যাতে ৱেষ্ট নহয়, কিন্তু এইটো মানে যোৱাকালি লাচিত ব্যৱহাৰ কৰিছিলোঁ যে সেয়া। আৰু এইফালে পোলাও, আৰু পোলাওখিনি দেখিবলৈ খুব ধুনীয়া লাগিছে, আৰু লগতে নুডলছ আছে, নুডলছো যিকণ পাৰোঁ খাম আৰু চখটো মিটাবৰ কাৰণে। তেতিয়াহ'লে অলপো দেৰি নকৰি মই অজু কৰি আহোঁ, আৰু এইফালে এওঁ উঠাই দিব লাগিব, তেওঁৰো মানে দোৱা কৰিবলৈ আছে, তেওঁ শুই আছে, মানে তেওঁ সদায় 1 ঘণ্টা 1.5 ঘণ্টামান এটা ডিউটিৰ পৰাহে শুই দিয়ে। ফাইনেলি ইফতাৰ বনোৱা হৈ গ'ল, একদম 6টা বাজিছে, একদম ৰেডি কৰি মেলি ৰেডি, এতিয়া নামাজ পঢ়িব লাগিব, নামাজৰ লগতে অকণমান মানে আছে আৰু কিবা কিবি সেইখিনি কৰি ল'ম। তাৰপাছতে এইকেইটা ফ্ৰিজতো থ'বলৈ বস্তু কেইটামান আছে, সেইকেইটা পটককৈ ভৰাই দিওঁ। ভৰাই দিয়াৰ পাছৰে মানে কথা পাতি পাতি কামকেইটা কৰি থাকোঁ, তেতিয়া হৈ যাব। আপোনালোক মানে সঁচাৰ অৰ্থত ক'বলৈ গ'লে যে মই যে ষ্টাৰখিনি দেখাই থাকোঁ এইটোৱে, মানে তাৰ মিনিং হ'ল এইটোৱে যে আমাৰ ধৰি লওক কেতিয়াবা এলাহ লাগে, ঠিক আছে, এলাহ যেতিয়া লাগে
যেতিয়া এওঁ শুই আছে কাৰণে কুলাৰৰ আৱাজটো আহি আছে তেতিয়া মানে কি মই যেতিয়া আপোনালোকৰ ওচৰত পঢ়োঁ কামখিনি কৰিবলৈ ইচ্ছা হয় মানে বাকী আৰু বেলেগ একো কাম নাই এনেকুৱা নহয় যে একেবাৰে যিটো কৰিছোঁ দেখুৱাইছোঁ এইটো যে আচলতে মোৰ মানে এটা এক্টিভ থাকিব পৰা মানে এটা হেৰি আৰু ধৰি লওক এতিয়া অকলে থাকিলে অকলে জানো আৰু মানুহৰ যদি মানে মই ইউটিউব নাথাকিলেহেঁতেন তো চিম্পলকৈ কিবা কিবিকৈ কৰি মেলি খাই দিলোঁহেঁতেন নহয় যে ইউটিউব নকৰিলে ধৰি লওক লাইফটো একদম ডাল হৈ গ'লহেঁতেন ইউটিউবত আহি অন্ততঃ মানে জীৱনটো অকণমান ৰঙীন হৈ পৰিছে মানে এই ধৰি লওক কিবা নহয় কিবা এটা কৰি থাকিবলৈ মন যোৱা স্বভাৱটো কেৱল ইউটিউব থকাৰ কাৰণে আপোনালোক থকাৰ কাৰণে সেইকাৰণে সদায় প্লিজ ছাপৰ্ট কৰি যাব মানে এতিয়া চাওক এই বস্তুখিনি নহ'লে মই অকণ সময় লৈ পেলাই নিলোঁহেঁতেন ষ্টাৰ্ট কৰাৰ পিছত মানে নিলোঁহেঁতেন পাহৰি যাওঁ ন কথাবোৰ এতিয়া এতিয়াই কৰি দিলোঁ মানে আপোনালোক আছে কাৰণে এতিয়া কথা পাতি পাতি কামটো কৰা হৈ গ'ল এতিয়া ইউটিউবে আমাক কি দিয়া নাই একো নিদিলেও মানে মনৰ শান্তি দিছে একো নিদিলেও একো নাই দিয়া বস্তু ক'ব নোৱাৰোঁ ন দিছে ইউটিউবৰ পৰা বহুতখিনি পাইছোঁ কিন্তু মনৰ যিটো চুকুন শান্তি সেইটো বস্তু পাইছোঁ আৰু কাম কৰিবলৈ যিটো উৎসাহ কাম কৰিবলৈ যিটো আমাৰ মানে পজিটিভিটিটো সেই বস্তু থাকে আৰু ধৰি লওক কেতিয়াবা গা ধৰি লওক কেতিয়াবা মনটো বেয়া হৈ থাকে মানে কাম নাই চেনেল ইউটিউবটো কিবা এটা কৰি দিওঁতে যদি ব্লগটো আৰম্ভ কৰি দিওঁ তেতিয়াহ'লে মনটো অট'মেটিক মানে এটা ব্যস্ত হৈ যায়গৈ আৰু লগতে অট'মেটিক ভাল হৈ যায় মানে ইউটিউবে বহুত কিবা কিবি দিছে বহুত বহুত ধন্যবাদ বহুত কিবা কিবি দিছে বাৰু কিবা এটা চলিব পৰাকৈ দিছে সেইখিনিও বহুতখিনি দিছে ইউটিউবৰ পৰা বহুতখিনি পাইছোঁ এতিয়া ধৰি লওক মোৰ বহুত ফ্ৰেণ্ডে বহুত ভাল ভাল চাকৰি কৰি আছে কিন্তু এতিয়া চাবলৈ গ'লে ময়ো ভালকৈ পঢ়া শুনা কৰিছিলোঁ কিন্তু তাৰ বিনিময়ত মই ধৰি লওক চাকৰি কৰা নাই কিন্তু ইউটিউবত আছোঁ যিহেতু মানে হ'ব আৰু ইমানখিনি যে দিছে এইখিনিকে কৰিছে বহুত বহুত শুক্ৰিয়া প্লিজ আগুৱাই লৈ যাব আৰু এতিকে হ'বলৈ গৈ আছে তাৰ কাৰণে বহুত বহুত মানে মনটো ভাল লাগি আছে লগতে চলি থাকিব পৰাকৈ কিবা নহয় কিবা এটা দি আছে তাৰ কাৰণে বহুত বেছি ধন্যবাদ বহুতে যে আমি ইউটিউবৰ পৰা বহুত টকা ইনকাম কৰোঁ বুলি ভাবে সেইদিনাখনেই আহিছিলে যে আমাৰ মামাহঁতৰ লগত আৰু কেইটামান ল'ৰা যে আহিছিলে তাৰে এজন সুধিছে কৈছে তুমি ইউটিউবৰ পৰা এতিয়া বহুত টকা ইনকাম কৰি আছা ন ও মাই নাই কৰা ইমান ইনকম মানে 30k-40k মানে 30,000-40,000 টকা ইনকম কৰোঁ বুলি ভাবিছে কিন্তু সিমানখিনি ইউটিউবে নিদিয়ে ইউটিউবৰ পৰা 30,000-40,000 টকা ইনকম নকৰোঁ আমি কৰাই নাই মোৰ নিচিনা বহুত ক্ৰিয়েটৰ যিবোৰ মোৰ সমান ভিউজ আহে লগতে কোনেও 30k-40k ইনকম কৰা নাই এইবোৰ মিছা কথা যিসকলৰ 50k ওপৰত ভিউজ থাকে তেওঁলোকে 30k মানে ইনকম কৰিব পাৰে এনেই মোৰ নিচিনা যিমানসকলৰ ভিউজ আহে সিমান তেওঁলোকে কেতিয়াও 30,000-40,000 টকা ইনকম নকৰে যদি ব্ৰেণ্ডৰ লগত কাম কৰে তেওঁলোকৰ কপাল ভাল আছে ব্ৰেণ্ডে যদি পঠায় তেতিয়াহ'লে বেলেগ কথা কিন্তু মোৰতো ব্ৰেণ্ডৰ লগতো কাম নহয় তো মই কেৱল দুমাহত কেতিয়াবা 8,000 টকা নহ'লে কেতিয়াবা ডেৰ মাহত তেনেকৈ ইনকম কৰোঁ বহুতে ব্ৰেণ্ডৰ পৰা কাম কৰে মইতো ব্ৰেণ্ডৰ লগতো কাম কৰাই নাই আপোনালোকে দেখি পাইছে মই একেবাৰে ব্ৰেণ্ডৰ লগত কমকৈ কাম কৰোঁ আৰু মই কাম কৰোঁ বুলি নহয় মই ইউটিউবে ব্ৰেণ্ডে নামাতিয়ে মানে ব্ৰেণ্ডে নিদিয়ে দিলেহে কাম কৰিম বাৰু ঠিক আছে শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি পাৰে কাৰণ আগুৱাই লোৱাত আগুৱাই যোৱাত সহায় কৰিব বহুত বেছি ইউটিউবে ইনকম মোক বৰ্তমান দিয়া নাই কিন্তু মোতকৈ বহুত বহুত ডাঙৰ ডাঙৰ যিবোৰ ক্ৰিয়েটৰ আছে তেওঁলোকে তাতছো আল্লাৰ ৰহমতত বহুতখিনি পাই আছে বাৰু আৰু সকলোকে দি যাওক কাৰণ সকলোৱে বহুত কষ্টৰ বিনিময়তে কিবা এটা পায় মই সেইকাৰণে বহুত ভাল পাওঁ যদি সকলো আগুৱাই যায় বহুত ভাল লাগে মানে মই বাৰু ঠিক আছে অকণমান পিছত ৰৈ গৈছোঁ কিন্তু সকলো আগুৱাই গৈছে ভাল লাগিছে তো সেয়াই এতিয়া মোৰ কাম আছে বহুত কথা পাতি দিলোঁ আজি বোলে এওঁ নুডলছ খাম বুলি ভাবি পিছত ইমান বেয়া লাগিছে কাৰণ নুডলছত মই ডিম দি দিলোঁ তাৰপিছতে মই বনাই দিম বুলি কৈছিলোঁ পিছত নালাগে বুলি ক'লে আৰু বনাবৰ কাৰণেও মোৰ তাত কোনো ধৰণৰ ভেজিটেবলছ নাছিলে কাৰণ তেওঁতো সকলো ডিম দি নাখায়েই সময় 11:00 10 মিনিট আছে নামাজ পঢ়িলোঁ আৰু লগতে এইফালে এটা পুৰা অৰ্গেনিক কাও মিল্ক এটা আজি অৰ্ডাৰ দিলে এইটো দি চাগে ৰসগোল্লা বনালে ভাল হ'ব কিন্তু আজি এতিয়া নবনাওঁ আৰু তুমি কি খাই আছা নুডলছ এইফালে একদম ফ্লাইটত খোৱা নিচিনাকৈ নুডলছ খাইছে চাবলৈ দি আছা আৰু ইয়াপি নুডলছ ঠিক আছে দিয়া হ'ব খোৱা মানে আজি আমি এগ দিয়াৰ কাৰণে ডিম দিয়াৰ কাৰণে মানে খাব নোৱাৰিলে যে নুডলছখিনি সেইকাৰণে সেয়া একদম তেনেকৈ নুডলছ খাই আছে ৰ'বাচোন এইটো দাম কিমান ফ্লাইটততো এইটো দাম 150 টকা এইটো দাম 50 টকা
মানুহটোৱে গাখীৰ পেলালে দেখিছেনে, এই তাত গৈ পেলাই ৰৈ আছিল, অঁ তোমাক হাত দিওঁ গাখীৰখিনি। মই যে এনেকুৱা চিঞৰিলো, এনেও কালি হেডেকটো আছে, মানে উতলি যাওঁতে যাওঁতে গেছটো কমাই থৈছিলা নে নাই? তাৰপিছতে তুমি পেলাইছা, এইটো কিন্তু মুগা দুখ নাই, মিছা কথা নক'বা দেই। মানে কালিৰ পৰা মানে পৰি থাকোঁতে গৈছে আৰু, হেলাম প্লিজ গাখীৰখিনি দুৱাৰ নাথাকিবা, দামতটো আমি পইচা চইচা দিহে কিনিছোঁ, কিয় মানে আৰু বহুত ডেঞ্জাৰ চচ হয়, এই চচটোৱে খালি কলিজা খাই দিলে আৰু। বাৰু ঠিক আছে, 11টা বজাত চঞ্জু আহিম বুলি কৈছিলে, এনেই আৰু অকণ সময় আহিব, 12টা 1টামান বজালৈকে চাগে এনেই থাকিব। এইটো ফ্লাইটৰ 200-150 টকা নহয়, 250, আৰু সেইটো বাহিৰৰ 50 টকা মাত্ৰ। মই দিনত এইটো ক্ৰীম খানো, এইটো ক্ৰীম যে বহুত ধুনীয়া হয়, খানাৰ লগে লগে মুখখনত বহুত ধুনীয়াকৈ এটা হেৰি কৰে, আৰু লগতে এইটো UV প্ৰটেক্টেড হয়, গাৰ্নিয়াৰো হয়। এইটো ক্ৰীম মামাআৰ্থৰ, ৰোজা ধৰিছোঁ বুলি মানে একে স্কিন কেয়াৰ হেৰি মই এৰিয়ে দিছোঁ, মানে সেই দুদিন এদিন কৰিলে আপোনালোকক দেখুৱাওঁ। সঞ্জু আহি গ'ল আৰু তাৰ কাৰণে মই পায়স থৈছিলোঁ, কেতিয়া খাবা? মই টিকলা ৰুটিয়ে বনাওঁ, গম পালে নাই? মোবাইলটো যে ঘোলা ঘোলা লাগিছে দেখিবলৈ, আইফোন এটা লাগিব কি? হয় দিয়া, মোৰ কপালখনেই বেয়া। গাইজ, আজিৰ ব্লগটো এনেকৈ শেষ কৰিলোঁ, 12:30 বজিলে মাত্ৰ সঞ্জু গ'ল, আৰু ব্লগটো এইকাৰণে মই শেষ কৰি দিওঁ বুলি ভাবিছোঁ, কাৰণ 3:30 বজাত আকৌ উঠিব লাগিব, 3:45 উঠিম। আজিৰ ব্লগটো এনেকৈ, ত' ঠিক আছে, ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, যদি পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।